নমস্কাৰ আপোনালোক আটাইকে মই ইউটিউব চেনেল শিক্ষা সামৰণলৈ স্বাগতম জনাইছো। খেল ধেমালি শিশুৰ প্ৰিয়। শিশু শিক্ষণৰ বাবে খেল ধেমালিৰ গুৰুত্ব অপৰিসীম। খেল আৰু ক্ৰিয়াকলাপ ভিত্তিক শিক্ষণ পদ্ধতিয়ে হৈছে শিশুৰ বাবে উত্তম পদ্ধতি, যিয়ে শিশুৰ সৰ্বাংগীন বিকাশত অৰিহণা যোগোৱাৰ লগতে তেওঁলোকৰ অগ্ৰগতিৰ প্ৰতিফলন ঘটায়। সেয়েহে ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ত প্ৰাক বিদ্যালয় পাঠ্যক্ৰমত খেলক শিক্ষণৰ মাধ্যম হিচাপে অধিক গুৰুত্ব প্ৰদান কৰা দেখা যায়। আমি এটাই জানো যে শিশুসকলে ৰঙীন বস্তুৰ প্ৰতি অধিক আকৰ্ষিত হয়। তেনেস্থলত খেলৰ সামগ্ৰীসমূহ ৰঙীন হলে সিহঁত অধিক উৎফুল্লিত হোৱা দেখা যায়। আজি মই আপোনালোকৰ বাবে এনে এবিধ TLM লৈ আনিছো, যিয়ে ভাষা শিক্ষণৰ দৰে বিৰক্তিকৰ বিষয়ক অধিক ৰসাল আৰু আমোদজনক কৰি তুলিব পাৰে। আজিৰ FLN TLM বিধ হল হোৱাইট বোৰ্ড আৰু চুম্বকযুক্ত বৰ্ণ আৰু অংক। এই TLM বিধ শ্ৰেণীৰ কথাত কেনেদৰে ব্যৱহাৰ কৰিব চাওঁ আহক। এখন হোৱাইট বোৰ্ড। এই হোৱাইট বোৰ্ডখনৰ পিছপিনে 3 পাত লগোৱা আছে। লগতে ইৰেজেবল মাৰ্কাৰ আহিছে। এই মাৰ্কাৰেৰে আমি ইয়াতে লিখিব পাৰো, আকৌ ইয়াকে মুছিব পাৰো। এই কথাটো আপোনালোক আটাইয়ে জানে। কিন্তু ইয়াৰ লগতে কিছুমান বৰ্ণ আৰু অংক আহিছে। এই বৰ্ণ আৰু অংকবিলাকৰ পিছপিনে মেগনেট লগোৱা আছে। এই মেগনেটৰ সহায়ত আমি এই বৰ্ণবিলাক ইয়াতে এনেকুৱাকৈ লগাই থব পাৰো। ইয়াৰ লগতে এনেকুৱাকৈ 1 2 3 4 5 6 7 8 9 আৰু 0 অংক আহিছে। এই বৰ্ণবিলাক ইয়াতে লগাই আমি বিভিন্ন শব্দ আৰু বাক্য গঠন কৰিব পাৰো। ঠিক তেনেকুৱাকৈ এই অংকবিলাক লগাই ইয়াতে বিভিন্ন সংখ্যা আৰু অংক গঠন কৰি আমি ল'ৰা-ছোৱালীবিলাকক সংখ্যা জ্ঞান আৰু ভাষা জ্ঞান দিব পাৰো। প্ৰথমে আমি এই অংকবিলাকৰ সহায়ত ল'ৰা-ছোৱালীসকলক কেনেদৰে সংখ্যা জ্ঞান দিব পাৰো আৰু গণিতৰ বিভিন্ন খেল খেলিব পাৰো চাওঁ। এই হোৱাইট বোৰ্ডত আমি মাৰ্কাৰৰ সহায়ত এনেদৰে আঁচনি ঘৰ বনাই ল'ব পাৰো। তাৰপিছত এনেদৰে আমি সংখ্যাবিলাক সজাই লৈ মাজৰ ঠাইবিলাক খালী কৰি দি এই খালীবোৰ পূৰণ কৰাৰ বাবে ইহঁতক ক'ব পাৰো, তুমি এইখিনি খালী ঠাইবোৰ কৰিব পাৰিবানে? আহোঁ এই খালী ঠাইখিনি পূৰণ কৰি দেখুৱাম। হৈছে নে? হৈছে। এনেদৰে আমি ছাত্ৰ-ছাত্ৰীসকলক খালী ঠাইবিলাক পূৰণ কৰাৰ কাৰণে ক'ব পাৰো। এতিয়া আমি এই হোৱাইট বোৰ্ডৰ জৰিয়তে গণিতৰ এটা খেল খেলিম। এতিয়া আমি 3টা অংক বিশিষ্ট এটা সংখ্যা লৈছো। এই 3টা অংক বিশিষ্ট সংখ্যাৰে আমি কি কি সংখ্যা বনাব পাৰি চাওঁ। তুমি বনোৱাচোন। হ'ব, তুমি যোৱাতে কিমান সংখ্যা পালো আমি? 723। এবাৰ তুমি আহা নতুন সংখ্যা বনাই দেখুৱা। কিমান পালো? 327। আকৌ কিবা সংখ্যা বনাব পাৰিলে? তুমি বনাবা। আহা কিমান হ'ল? কিমান হ'ল? 273। আৰু নতুন কিবা সংখ্যা বনাব পাৰিলে? কোনে বনাব? তুমি বনোৱা। আহা কিমান বনাইছা? 723। এনেদৰে আমি অংকবিলাকৰ স্থানৰ সালসলনি কৰি বিভিন্ন সংখ্যা বনাব পাৰো। সংখ্যাবিলাকক এনেদৰে হোৱাইট বোৰ্ডত আমি ঘৰ সাজি ইয়াতে যোগ বিয়োগ বা পূৰণ আৰু হৰণ অংক কৰিব দিব পাৰো। এই যোগটো কোনে কৰি দেখাব তোমালোকে? তুমি আহা যোগটো কৰি দেখুৱা। 9 3 12 12 3 12 2 1 8 12 12 2 এই অংকটো হৈছে নে? কিবা ভুল হৈছে নেকি? নাই হোৱা। এইবাৰ আমি অলপ ডাঙৰ অংক কৰিব পাৰিম ন? পাৰিম নে? কোনে কৰিবা? এইবাৰ আমি এটা বিয়োগ অংক কৰিম। ঠিক আছে, কোনে কৰিবা? তুমি আহা। তুমি আহা নাই। 7 পৰা 9 যাব নোৱাৰে। 3 পৰা 1 ধাৰা আনিলে 17 হয়। 17 পৰা 9 গ'লে 8 থাকে। এটা 2 পৰা 5 যাব নোৱাৰে। এটা দিলে 12 12 পৰা 5 গ'লে 7 থাকে। যোৱা। হৈছে নে অংকটো? হৈছে। ঠিক আছে। এবাৰ আমি এটা পূৰণ অংক কৰিম। এই পূৰণ অংকটো কোনে কৰিবা? তুমি কৰা। এবাৰ কৰা। 2 গুণ 2 4 গুণ
চাৰি দুই গুণ চাৰি চাৰি দুই গুণ আঠ দুই চাৰি চাৰি আঠ কোৱা চাৰি চাৰি আঠ চাৰি চাৰি আঠ হৈছে নে উত্তৰটো এনেদৰে আমি ইয়াতে যোগ বিয়োগ আৰু পূৰণ ধনাত্মক কৰিব পাৰিম এই হোৱাইটবোৰ্ডৰ সহায়ত যাদুঘৰৰ খেলখন খেলিবৰ কাৰণে সহজ হৈ পৰে এনেদৰে আমি ঘৰবিলাকৰ মাজত খালী ঠাই কৰি দি ল'ৰা ছোৱালীৰ দ্বাৰা আমি এই খালী ঠাইবোৰ পূৰ কৰি যাদুঘৰৰ খেলখন খেলিব পাৰোঁ আমি আটাইয়ে জানো যে যাদুঘৰৰ নিয়মতে এই যাদুঘৰৰ চাৰিওফালৰ পৰা যোগফল একে হ'ব লাগে এই যাদুঘৰটো কোনে পূৰ কৰিব পাৰিবা তুমি পাৰিবা আহা পূৰ কৰি দেখুৱা হৈছে এনেদৰে আমি বিভিন্ন সংখ্যা ব্যৱহাৰ কৰি ইয়াতে যাদু সংখ্যা বনাব পাৰোঁ ইয়াতে আমি তিনিটা বৰ্গযুক্ত যাদুবৰ্গ চাৰিটা বৰ্গযুক্ত যাদুবৰ্গ নতুবা ইয়াতকৈ ডাঙৰ ডাঙৰ আকাৰৰ যাদুবৰ্গ সজাই ছাত্ৰ ছাত্ৰীসকলক খেলিব দিব পাৰোঁ এইবাৰ আমি ইংৰাজী বৰ্ণমালাৰ ব্যৱহাৰ শিকোৱা হওঁ ইয়াতে ধুনীয়াকৈ সজাই যাম তোমালোকে মোক এই প্ৰাইজ লৈ মাতি মাতি দিবা ঠিক আছে তোমালোকে যেতিয়া আখৰকেইটা মাতিবা মই তেতিয়া ইয়াতে এইকেইটা সজাই দিম প্ৰথমতে মই প্ৰথমটো মই দিছোঁ ঠিক আছে এ তাৰপিছত ডাঙৰকে তাৰপিছত এইবাৰ আমি কি কৰিছো আমি ইয়াতে আখৰবোৰ গুচাই দিছো লেটাৰবোৰ হয়নে নাই এতিয়া এই খালী ঠাইবোৰত যোনটো শুদ্ধ লেটাৰ হয় ইয়াতে আছে দেই তোমালোকে এতিয়া এজন এজনকে ইয়াৰ পিছে পিছে খালী ঠাইবোৰত যোনটো শুদ্ধ লেটাৰ হ'ব তোমালোকে তাৰ পৰা আনি ইয়াতে লগাই দিব লাগিব এৰ পিছত কি আহে তুমি বিটো লগাই বা ভেৰি গুড এতিয়া সিৰ পিছত কি আহিব ডি কোনটো দেখাই দিয়া বা গুড কি কৰিম ইয়াৰে বৰ্ণ কেইটা সজাই থৈছো যে সিৰ আগৰ যোনটো বৰ্ণ যোনটো লেটাৰ আমি ইয়াৰ পৰাই বাছি ইয়াতে সজাই দিম আকৌ ডিৰ পিছত যোনটো বৰ্ণ থাকে বা লেটাৰ থাকে ইয়াৰ পৰাই আনি আমি ইয়াতে সজাই দিম সিৰ সন্মুখত কোনটো থাকে আগতে কোনটো বৰ্ণ আহে ইয়াতে কোন আহিব কোনোবাই আহা আগুৱাই আহা বাছি ইয়াতে লগাই দিয়া ভেৰি গুড এতিয়া ডিৰ পিছত কোনটো লেটাৰ আহিব কোন আহিব ই লগাব আহা এটা লগাই দিয়া এইটো কোনটো ভাষা ভেৰি নাইস এনেকৈ আমি what comes before আৰু what comes after তেনেকুৱা এটা এক্টিভিটি কৰিব পাৰো উইথ এলফাবেট ইয়াতে আমি 6টা লেটাৰ লৈছো প্ৰত্যেকটো গ্ৰুপত আপুনি কেইটামানকে আপোনাৰ লেটাৰ লৈছো যেনেকে প্ৰথম গ্ৰুপটোত আপোনাৰ 6টা লেটাৰ আছে আৰু এই লেটাৰ কেইটা হৈছে S A T P I N এইকেইটা লেটাৰেৰে বেছিভাগ শব্দ গঠন কৰা হয় এইকাৰণে প্ৰথমে আমি এইটো গ্ৰুপ এইকেইটা লেটাৰে ল'ৰা ছোৱালীৰ সন্মুখত আগবঢ়াই দিওঁ আৰু ইয়াৰে আমি এতিয়া 2 লেটাৰ 3 লেটাৰ 4 লেটাৰ আৰু 5 লেটাৰ ৱাৰ্ড ফৰ্ম কৰাৰ চেষ্টা কৰিম এতিয়া এইকেইটা লেটাৰেৰে আমি কি কৰিম দুটা বৰ্ণৰ শব্দ গঠন কৰিম কেইটামান ঠিক আছে প্ৰথমটো হৈছে ইজ শব্দটো কোনে গঠন কৰিব আহা দেখাই দিয়া I S is very good শুদ্ধ এনেকৈ আমি 2 লেটাৰ ৱাৰ্ড আমি ফৰ্ম কৰিব পাৰো ষ্টুডেন্টৰ লগত এবাৰ আমি 3 লেটাৰ ৱাৰ্ড ফৰ্ম কৰিম এতিয়া আমি তিনিটা বৰ্ণৰ শব্দ গঠন কৰিম ঠিক আছে পিন প ই ন আহা তুমি সেকেন্ড ঠিক আছে পিন ভেরি গুড আমি 3 লেটার ওয়ার্ড ফর্ম করি
এবাৰ আমি 4 লেটাৰলৈ আগবাঢ়িম পেইন পেইন নিহা তুমি লিখা পেইন পেইন ভেৰি গুড এনেকৈ আমি 5 লেটাৰ ৱৰ্ডছো ফৰ্ম কৰিব পাৰো যেনেকৈ স্পেইন পেইন্ট আৰু আছে আমি অকমান ব্ৰেইনষ্টৰ্মিং কৰিলে বহুকেইটা ওলাব এবিধ টিএলএমৰ সহায়ত আমি সকলো শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক এককভাৱে বা দলগতভাৱে গণিতৰ সংখ্যা আৰু যোগ বিয়োগ পূৰণ হৰণ শিকিব দিব পাৰো আনফালে শিশুসকলক বৰ্ণমালাৰ জৰিয়তে শব্দ গঠনৰ উপৰিও জাম্বল ৱৰ্ড শব্দজাল গঠন আৰু সমাধান কৰিব দিব পাৰো এই হোৱাইট বোৰ্ডখন আৰু কি ধৰণে ব্যৱহাৰ কৰিব পাৰি কমেন্টত জনাব মোৰ এই ভিডিঅ'টো যদি চাই ভাল পাইছে তেনেহলে মোৰ এই চেনেলক সাবস্ক্ৰাইব কৰক লাইক কৰক আৰু শ্বেয়াৰ কৰক ধন্যবাদ